সাবধান, বিপদৰ সংকেত ধ্বনি বাজি উঠিছে অসমত। বিধানসভাত মন্ত্রী কেশব মহন্তৰ ভয়াবহ তথ্য। জলবায়ু পরিবর্তনৰ স্পর্শকাতর রাজ্যৰ ভিতৰত পঞ্চম স্থানত অসম। দেশৰ 25খন জিলাৰ ভিতৰত অসমৰ 15খন জিলাই স্পর্শকাতর। সময় থাকতে সাবধান হবর হল, অন্যথা অনাগত দিনত জলবায়ু পরিবর্তনে ভয়াবহ বিপদ মাতিব পাৰে অসমৰ। ইতিমধ্যে জলবায়ু পরিবর্তনক লৈ উদ্বিগ্ন হৈ পৰিছে বিশ্বৰ আগশাৰীৰ দেশসমূহ। ইয়াৰ মাজতে শেহতীয়া এক সমীক্ষাত প্ৰকাশ পাইছে অসমত জলবায়ু পৰিৱৰ্তনৰ ভয়াবহ ছবিখন। শুকুৰবাৰে বিজেপি বিধায়ক মৃণাল শইকীয়াৰ এক প্ৰশ্নৰ উত্তৰত বিভাগীয় মন্ত্ৰী কেশৱ মহন্তই বিধানসভাত দাখিল কৰা এক তথ্য অনুসৰি জলবায়ু পৰিৱৰ্তনক লৈ দেশৰ স্পৰ্শকাতৰ ৰাজ্যসমূহৰ ভিতৰত পঞ্চম স্থানত আছে অসম। অকল এয়াই নহয়, দেশৰ বিভিন্ন ৰাজ্যৰ মুঠ 25খন জিলাক জলবায়ু পৰিৱৰ্তনৰ বাবে স্পৰ্শকাতৰ হিচাপে চিহ্নিত কৰা হৈছে। ইয়াৰ ভিতৰত অসমৰ 15খন জিলাকে চিহ্নিত কৰা হৈছে স্পৰ্শকাতৰ হিচাপে। জলবায়ু পৰিৱৰ্তনে অশনি সংকেত কঢ়িয়াই অনা অসমৰ স্পৰ্শকাতৰ জিলাকেইখন হ'ল করিমগঞ্জ, গোৱালপাৰা, ধুবুৰী, দৰং, শোণিতপুৰ, গোলাঘাট, কাছাৰ, বৰপেটা, কোকৰাঝাৰ, তিনিচুকীয়া, বাক্সা, মৰিগাঁও, ডিব্ৰুগড়, শিৱসাগৰ আৰু হাইলাকান্দি। এটা কথা শুনিলে আৰু আচৰিত হ'ব যে ভাৰতবৰ্ষৰ 25খন ডিষ্ট্ৰিক্ট অতিকে ভালনাৰেবল, 25খন জিলা, তাৰ ভিতৰত অসমৰ 15খন আছে। তাৰ ভিতৰত সৰ্বোচ্চ জিলাখন হৈছে করিমগঞ্জ, মানে ইণ্ডিয়াৰ ভিতৰত একেবাৰে এক নম্বৰ ভালনাৰেবল ডিষ্ট্ৰিক্ট হৈছে করিমগঞ্জ। আৰু অসমৰ ইণ্ডিয়াৰ 25খন জিলাৰ ভিতৰত 15খন হৈছে অসমৰ। এতিয়া 15খন জিলাত করিমগঞ্জ, গোৱালপাৰা, ধুবুৰী, দৰং, শোণিতপুৰ, গোলাঘাট, কাছাৰ, বৰপেটা, কোকৰাঝাৰ, তিনিচুকীয়া, বাক্সা, মৰিগাঁও, ডিব্ৰুগড়, শিৱসাগৰ আৰু হাইলাকান্দি। আনহাতে বিধানসভাত বিজেপি বিধায়ক মৃণাল শইকীয়াৰ অভিযোগ, জলবায়ু পৰিৱৰ্তনৰ অন্যতম কাৰক হিচাপে চিহ্নিত হৈছে প্লাষ্টিকৰ ব্যৱহাৰ। এই ক্ষেত্ৰত বিভাগীয় মন্ত্ৰী কেশৱ মহন্তক বিধায়ক মৃণাল শইকীয়াৰ প্ৰশ্ন, প্লাষ্টিক নিষিদ্ধ কৰাত কিয় সফল হোৱা নাই চৰকাৰ? ৰাস্তাই ঘাটে দমে দমে প্লাষ্টিকবিলাক থাকে, পানীৰ বটল প্লাষ্টিক, আমাৰ চিপ্ছৰ পেকেট, গুটকাৰ পেকেট, অনেক ধৰণৰ পেকেট, আৰু সেইটোৱে ডাইৰেক্টলি এফেক্ট কৰে ক্লাইমেটত, সেইটো ক্লাইমেট চেঞ্জৰ লগত প্ৰত্যক্ষভাৱে জড়িত। আৰু আমাৰ অসমত যিখিনি প্লাষ্টিকটো বন্ধ কৰা বুলি শুনিছিলোঁ, কিন্তু বন্ধ হোৱা দেখা নাই।